হেল্ল' হাই নমস্কাৰ আছলাম কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে মোৰো ভালেই বাৰু আজি মই আপোনালোকৰ ওচৰলৈ কাষ্টাৰ্ড ৰেচিপি এটা লৈ আহিছোঁ ফ্ৰুইট কাষ্টাৰ্ড আৰু এয়া চাওক মই অলপ গাখীৰতে কিমানখিনি কাষ্টাৰ্ড বনালোঁ আপোনালোকক দেখুৱাম এইয়া ফ্ৰুইট কাষ্টাৰ্ড বনাবলৈ আমাক প্ৰথমে লাগিব এইখিনি আপেল আৰু আপেলখিনি মই এয়া এইখিনি সৰু সৰু জোখত কাটি লৈছোঁ আৰু ইয়াত এটা আপেল আছে আৰু এইখিনি আঙুৰ লৈছোঁ আৰু আঙুৰখিনি চাওক মই কেনেকৈ কাটিছোঁ এটা এটা আঙুৰ মই তিনিটুকুৰ কৰিছোঁ আৰু এইফালে ইয়াত কল আছে ইয়াতো এটা কলেই আছে আৰু এইটো ইয়াত আছে বেদেনা এইটো এটাই লৈছোঁ আৰু এইফালে লৈছোঁ ড্ৰাই ফ্ৰুইটছ এইখিনি অলপ খেজুৰ আৰু এয়া হ'ল কিচমিচ এয়া এইখিনি মই ভিজাই থৈছিলোঁ আৰু এয়া খেজুৰ দুটা খেজুৰ আছে এইখিনি অলপ কমেই লৈছোঁ আৰু এইখিনি কাটি কাটি লৈছোঁ আৰু এইফালে লৈছোঁ চেনি আৰু এয়া হৈছে এইখিনি কাষ্টাৰ্ড এইয়া মই গোটেইখিনি দেখুৱাই দিছোঁ এয়া প্ৰথমে কাটি লৈ পেলাই ৰেডি কৰি লৈছোঁ এইয়া কাষ্টাৰ্ড পাউদাৰটো দেখুৱাই দিছোঁ এয়া হৈছে ভেনিলাৰ হয় আৰু এয়া আৰু এইফালে লৈছোঁ মই খজুৰ খজুৰ আপোনালোকে যিকোনো ল'ব পাৰে মইতো অলপ ড্ৰাই খজুৰ লৈছোঁ এইখিনি হাফ লিটাৰ হৈছে গৰু গাখীৰ এইখিনি গাখীৰ লৈছোঁ হাফ লিটাৰ আধা লিটাৰ এতিয়া হওক বনাবলৈ আৰম্ভ কৰোঁ আৰু এয়া প্ৰথমে মই কেৰাহী এখন পাতি তাত গাখীৰখিনি দিছোঁ আৰু এইখিনি ভালদৰে গৰম কৰিব আৰু এতিয়া উতলাব লাগিব উতলাই উতলাই ইয়াৰ পৰিমাণটো কমাব লাগিব আৰু এয়া মই চাবচানে লৰাই আছোঁ যাতে গাখীৰখিনি উতলি পৰি নাযায় এনেকৈ ধ্যান ৰাখিব আপোনালোকে আৰু এয়া চাওকচোন এইখিনি কমি আহিছে আৰু উতলাওঁতে উতলাওঁতে প্ৰায় যিখিনি গাখীৰ লৈছোঁ তাৰ তিনি চাৰিভাগৰ এভাগ উতলাই কমাই লৈছোঁ আৰু আৰু এয়া চাওক তিনিভাগ ৰৈ গৈছে আৰু এতিয়া মই কি কৰিম ইয়াৰ পৰা গাখীৰ অলপ উলিয়াই পেলাই কাষ্টাৰ্ড পাউদাৰখিনি এনেকৈ মিলাই ল'ম আপোনালোকে ইচ্ছা কৰিলে আগতেও মিলাই পেলাই ৰাখি থ'ব পাৰে এক্সট্ৰাকৈ মই একেবাৰে গাখীৰখিনি গৰম হোৱাত এনেকৈ লৈ পেলাই ওপৰতে মিলাই লৈছোঁ আৰু এইখিনি মিক্স কৰি এ এনেকৈ মিক্স কৰি পেলাই কাষত থৈ দিম আৰু আৰু আপোনালোকে জুই ফ্লেমটো ল' টু মিডিয়াম ফ্লেমত ৰাখিব বেছি হাই নকৰিব এইখিনি অলপ গোটা গোটা হৈছে পিছত ভালকৈ মিক্স কৰিলে ভালকৈ মিক্স হৈ যাব আৰু মই অকণমান গোটা নিচিনাটো ভাল পাওঁ সেইকাৰণে এনেকৈয়ে ৰাখিছোঁ আৰু এয়া এতিয়া মই গাখীৰখিনি অলপ কমি অহাত শুকাই পেলাই এতিয়া মই চেনি এড কৰিছোঁ আৰু আপোনালোকে মিঠা নিজৰ পৰিমাণ অনুসৰি যিমান দিব পাৰে যি যিমান ভাল পায় আৰু মিঠাটো কোনোবাই অলপ বেছিকৈ ভাল পায় কোনোবাই অলপ কমকৈ ভাল পায় নিজৰ আন তাজমতে দিব চেনি দিব আৰু এনেকৈ এইখিনি ভালকৈ মিক্স কৰি ল'ম এতিয়া আৰু অলপ শুকুৱাব লাগিব উতলাই পেলাই কমাব লাগিব পৰিমাণ এয়া এনেকৈ উতলাই আছোঁ গাখীৰখিনি দেখিছেনে ফেন উঠি আহিছে উতলি আহিছে আৰু মই বাৰে বাৰে লৰাই আছোঁ আৰু এতিয়া প্ৰায় আধা হৈ গৈছে এপামান জোখৰ হৈছে আৰু এতিয়া মই যিখিনি মিক্স কৰি লৈছিলোঁ কাষ্টাৰ্ড পাউদাৰখিনি সেইখিনি ইয়াত এড কৰি দিলোঁ এতিয়া এইখিনি আকৌ ভালকৈ লৰাই দিব আৰু মই এনেকৈ অকণমান গোটা গোটাকৈ ৰাখিছোঁ আৰু আপোনালোকে যদি পূৰা মিক্স কৰিব বিচাৰে তেতিয়াহ'লে অলপ গাখীৰখিনি ঠাণ্ডা কৰি পেলাই দিব আৰু এয়া দেখিছেনে প্ৰায় আৰু মই কাষ্টাৰ্ড পাউদাৰখিনি মিলোৱাৰ পিছত এয়া প্ৰায় দহ মিনিটমান মই এনেকৈ উতলালোঁ আৰু এয়া দেখিছেনে দহ মিনিটৰ পিছত এনেকুৱা হৈ পৰিছে আৰু এয়া এইখিনি হৈ গ'ল আৰু মই গেছটো অফ কৰি দিলোঁ আৰু এতিয়া এইখিনি ৰুম টেম্পেৰেচাৰত ৰাখি পেলাই এয়া ঠাণ্ডা কৰিব লাগিব প্ৰায় আধা ঘণ্টামান ৰাখিম আৰু এয়া চাওক মোৰ ঠাণ্ডা হৈ গ'ল আৰু কিমান ধুনীয়া লাগিছে নহয়নে আৰু এতিয়া এইখিনি মই ব'ল এটাত লৈ লৈ উলিয়াই লৈছোঁ মোৰ অকণমান গোটা গোটা হৈ থাকিলে আৰু মই এনেকেই ভাল পাওঁ সেইকাৰণে এনেকেই কৰিছোঁ যদি ঠাণ্ডা গাখীৰত মিক্স কৰে তেতিয়া এই গোটাটো নৰয় আৰু এতিয়া মই এই গোটেইখিনি ফল মিলাই ল'ম আচলতে ইয়াত ফল অলপ অলপ দিলেও হয় আৰু মই এনেকৈ বেছিকেই বনাইছোঁ আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে কাষ্টাৰ্ড বনালে এনেকৈ অলপ গাখীৰতো বহুতখিনিয়েই বনাব পাৰি কিন্তু টেষ্টটো একেই থাকে আৰু এইখিনি মই গোটেই ফলখিনি অলপ অলপকৈ ঢালি ল'লোঁ ফল নিজৰ জোখমতে দিব পাৰে কিন্তু মই ইয়াত অলপ বেছিকেই দিছোঁ আৰু বেছিকেই বনাইছোঁ কম গাখীৰতো এনেকৈ ইচ্ছা কৰিলে বেছিকৈ ফল দিও বনাব পাৰে আৰু মই এয়া চাওক আধা লিটাৰ গাখীৰতে কিমানখিনি কাষ্টাৰ্ড বনাম এতিয়া বেদানাখিনিও দিছোঁ ফল আপোনালোকে যিকোনো দিব পাৰে আম থাকিলে আম দিব পাৰে আপোনালোকৰ নিজৰ অনু অনুসৰি যি ফল ভাল লাগে সেয়া ফল দিয়ে বনাব পাৰে মোৰ ওচৰত বৰ্তমান এইখিনি আছিল আৰু এয়া দিয়ে বনাইছোঁ আৰু এয়া মই ড্ৰাই ফ্ৰুইটছখিনি দিছোঁ আপোনালোকে ড্ৰাই ফ্ৰুইটছ নিদিলেও হয় কাৰণ কাষ্টত এনেও দেখিবলৈ ইমানেই ধুনীয়া হয় যে ড্ৰাই ফ্ৰুইটছৰ কোনো কাৰণ নাথাকে হ'লেও থাকিলে আপোনালোকে দিব পাৰে মোৰ ওচৰত খেজুৰ আছিল আৰু কিচমিচ আছিল দিলোঁ আৰু যদি থাকে কাজু বাদামো দিব পাৰে কিন্তু ড্ৰাই ফ্ৰুটছ নিদিলেও হয় এনেও ভাল লাগে কাষ্টাৰ্ডখিনি দেখিবলৈ কিমান ধুনীয়া হয় আৰু এয়া চাগ এইখিনি গোটেইখিনি মই ভালকৈ মিক্স কৰি ললোঁ আৰু এতিয়া এইখিনি ফ্ৰিজত মই ৰাখিম প্ৰায় চাৰি পাঁচ ঘণ্টামান ৰাখিব লাগিব আৰু এয়া দেখিছেনে কাষ্টাৰ্ড ৰেডি মই প্ৰায় চাৰি বা পাঁচ ঘণ্টাৰ ভিতৰত হ'ব এনেকৈ ফ্ৰিজত ৰাখিলোঁ আৰু এইখিনি চাওক দেখিবলৈ কিমান ধুনীয়া লাগিছে নহয়নে আৰু আপোনালোকে মোৰ এই ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো বজাই দিব আৰু অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকে আজিলৈ বাই বাই পুনৰ লগ পাম আকৌ এটি ভিডিঅ'ৰ সৈতে